नमस्कार, मैं दीक्षिता। प्लीज लाइक, शेयर एंड सब्सक्राइब। थैंक यू। हेलो एवरीवन, आसिरिस ब्लॉगर मैं दीक्षिका अपना সকলকে পুনৰবাৰ স্বাগতমৰ আৰু এটা ভিডিঅলৈ স্বাগতম জনাইছো। নৰমেলি যেতিয়া আমি টিভি চাওঁ বা সিনেমা চাওঁ বা মোষ্ট অফ দা টাইম আমি সিরিয়াল চাই থাকো, সো তাত দেখুৱাই হয় যে কোনোবা এগৰাকী লেডি যদি মূৰ ঘূৰাইছে বা ভমিটিং হৈছে বা তেওঁ কিবা টেঙা খাবলৈ মন গৈছে তেতিয়াহ'লে এইটো মানে প্ৰেগনেন্সি চাইন হিচাপে দেখুৱাই হয়। সো আমাৰ মাইণ্ডত এইটো এটা ধাৰণা হৈ গৈছে যে এইকেইটা চাইন যদি দেখুৱায় ডেট মিনছ প্ৰেগনেণ্ট হয় আৰু চাইন যদি নেদেখুৱায় ডেট মিনছ প্ৰেগনেণ্ট নহয়। কিন্তু আসল কথাটো ইয়াৰপৰা অকণমান বেলেগ ধৰণৰ। আজি আমি সেইখিনি টপিকৰ ওপৰতে কথা পাতিম, মানে আজি আমি কথা পাতিবলৈ গৈ আছো প্ৰেগনেন্সি আৰ্লি চাইন কি কি হ'ব পাৰে। এনেকুৱা ভিডিঅ'চবোৰ যেতিয়া মই চেনেলত আপলোড কৰোঁ এইটো কমপ্লিটলি মোৰ এক্সপিৰিয়েঞ্চৰ ওপৰত বেছ কৰি কৰোঁ। মোৰ এজনী ছোৱালী আছে অকণমানি পাহি, চ' তাইৰ লগত মই যিখিনি এক্সপিৰিয়েঞ্চ কৰিছোঁ বা সেইটো ফেজত মই যি অকণ সৰু সৰু ৰিচাৰ্চ কৰিছোঁ সেই ইনফৰ্মেশ্যনখিনিৰ ওপৰত বেছ কৰিয়ে তেনেকুৱা ভিডিঅ'চবোৰ মই আপোনালোকলৈ লৈ আহোঁ। আৰু আজি ভিডিঅ'টো পিয়'ৰলি অন দ্য বেচিছ অফ দেট। চ' তেতিয়াহ'লে আহক আৰু পাতনি নিমিলোঁ, আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিম। সকলোতকৈ প্ৰথমতে আপোনালোকে যদি কনচিভ কৰিছে তেতিয়াহ'লে সেই কংগ্ৰেচুলেশ্যন, আপোনালোকে বহুত সোনকালে এটা হেল্ডি বেবী জন্ম দিব গৈ আছে। সেইটো কনফাৰ্ম হ'ব কাৰণে মইতো লাষ্ট ভিডিঅ'ত আপোনালোকক কৈছোৱেই কি কি ধৰণে আপোনালোকে প্ৰেগনেঞ্চিটো কনফাৰ্ম হ'ব পাৰে। যদি সেইটো ভিডিঅ' চোৱা নাই তাৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম, এবাৰ গৈ চাব পাৰিব। আৰু আজি ভিডিঅ'টোত আমি পিয়'ৰলি ডিছকাছ কৰিম প্ৰেগনেঞ্চি আৰ্লি চিম্পটমছ কি কি হ'ব পাৰে। ইয়াৰ ফাৰ্ষ্ট আৰু সবতছে বেছি অবভিয়াছ চিম্পটমছটোৱে হৈছে মিচ পিৰিয়ড। আপুনি পিৰিয়ডটো একচুৱেলি যিটো টাইমত হ'ব লাগিছে তাতকৈ যদি ডিলে হৈ যায় তেতিয়াহ'লে আপুনি গম পাব যে হয়তো বা আপুনি যদি ট্ৰাই কৰি আছে তেতিয়াহ'লে এইটো এটা প্ৰেগনেঞ্চি চাইন হ'ব পাৰে। কিন্তু ইয়াতে কৈ থওঁ, প্ৰতিটো মিছ পিৰিয়ড বা ডিলে পিৰিয়ডৰ মিনছে এইটো নহয় যে আপুনি প্ৰেগনেণ্ট হয়। বাট যেতিয়া বেবীটো আপোনাৰ ভিতৰত স্থাপন হয়, যদি পিৰিয়ডছ চাইকেল থাকে সেইটো ব্ৰেক কৰে আৰু সেইটো সময়তে যদি আপুনি প্ৰেগনেঞ্চি টেষ্ট এটা কৰে তেতিয়াহ'লে মষ্ট অফ দ্য টাইম আপুনি পজিটিভ ৰিজাল্ট পাব পাৰে। নেক্সটটো হৈছে পেট বিষ। এইটো বাউণ্ড নহয় যে সকলোৰে পেট বিষ হ'বই পাৰে। পেটৰ যিটো তলৰ পৰ্চন থাকে, তল পেটটো যিটো আমি কওঁ, তাত কিছুমান বিষৰ আপুনি অনুভৱ কৰিব পাৰে। আকৌ কৈছোঁ প্ৰত্যেকগৰাকী মহিলাই এইটো ফিল নকৰিব পাৰে, বাট যদি আপুনি ফিল কৰিছে প্লাছ আপোনাৰ পিৰিয়ডটো মিছ হৈছে তেতিয়া বহুতখিনি চান্সেছ থাকে যে এটা পজিটিভ ৰিজাল্ট পাব পাৰে। নেক্সট হৈছে মৰ্ণিং ছিকনেছ। মানে বহুতৰ ক্ষেত্ৰত দেখা যায় যে মেইনলি ৰাতিপুৱা সময়টোত তেওঁলোকৰ গাটো বেয়া কৰে, তেহেঁতৰ বহুত বেছি ডিছকমফৰ্ট ফিল কৰে। মানে বহুতক দেখা যায় যে কিছুমান স্মেল তেওঁলোকে সহ্য কৰিব নোৱাৰা হয়, কিছুমান খাদ্য যিটো সদায় ভাল পাই আহিছে বা তাৰ স্মেলটো স্মেলটো পোৱাৰ লগে লগে খাওঁ খাওঁ লাগি আহে, বা তেনেকুৱা স্মেল কিছুমান পালে মানে ইৰিটেশ্যনছ হ'ব পাৰে, এবনৰ্মেল ফিল কৰিব পাৰে। আৰু এইটো দিনটোৰ যিকোনো টাইমতে হ'ব পাৰে, এইটো কথা নাই যে অকল মৰ্ণিঙতে হ'ব, বাট মষ্ট অফ দ্য টাইম দেখা যায় যে এইটো ৰাতিপুৱা টাইমতে হয়। সেইকাৰণে কোৱা হয় মৰ্ণিং ছিকনেছ। যদি আপুনি ট্ৰাই কৰি আছে প্লাছ আপুনি এইটো ফিল কৰিছে তেতিয়াহ'লে অকণো দেৰি নকৰিব, ওচৰৰ ডক্টৰৰ ওচৰত যাব, তেওঁ এডভাইচ ল'ব আৰু তেওঁ ফাৰ্ডাৰ কি কৰিব লাগে আপোনাক ক'ব। বাট এইটোক এটা প্ৰেগনেঞ্চি আৰ্লি চাইন হিচাপে কাউণ্ট কৰা হয়। নেক্সট হ'ব পাৰে মূৰ বিষ বা মূৰটো খুব বেছি ঘূৰোৱা নিচিনা কিছুমানৰ লাগিব পাৰে। ইয়াৰ মেইন কাৰণটোৱে হৈছে যদি আপুনি কনচিভ কৰিছে তেতিয়াহ'লে যিটো শৰীৰত ব্লাড প্ৰেছাৰ থাকে তাৰ পৰিমাণটো বহুত কমি আহিব। কমি অহাৰ লগে লগে আপুনি উইক ফিল কৰিবলৈ ষ্টাৰ্ট কৰিব, কেতিয়াবা কেতিয়াবা ব্লাড চুগাৰৰ পৰিমাণটো কমি আহে। এই গোটেইখিনিৰ কাৰণে আপুনি উইক ফিল কৰিব পাৰে, যাৰ কাৰণে আপোনাৰ মূৰ ঘূৰোৱা বা মূৰ বিষ এনেকুৱা চিম্পটমছবোৰ দেখুৱাব পাৰে। নেক্সট এইটো বহুত বেছিকৈ দেখা পোৱা যায়, সেইটো হৈছে কনষ্টিপেশ্যনৰ প্ৰব্লেম। ডিউ টু প্ৰেগনেঞ্চি যিটো প্ৰটেষ্টেৰ হৰমন থাকে সেই হৰমনৰ লেভেলটো বহু ক্ষেত্ৰত দেখা যায় যে ইনক্ৰিজ হৈ যায়। আৰু শৰীৰৰ ভিতৰত যেতিয়া পাচনটো শ্ল' হৈ যায় তেতিয়া কি হয় কনষ্টিপেশ্যনৰ প্ৰব্লেমটো ষ্টাৰ্ট হয়। আৰু এই প্ৰব্লেমটো ডিউৰিং দ্য হোল পিৰিয়ড আপোনাৰ থাকিব পাৰে। ইয়াক এভইড কৰাৰ মেইন কথাটোৱে হৈছে যে আপুনি বহুত বেছি পানী খাব, যিমান পাৰে ফাইবাৰযুক্ত খাদ্য খাব আৰু যিমান পাৰে ৰেগুলাৰ এক্সাৰচাইজ কৰিব। একদম বহি নাথাকিব, যিবোৰ একদম বিচনাতে থাকে তেওঁলোকৰ কিন্তু পাছত বহুত প্ৰব্লেম দেখা যায়, গতিকে যিমান পাৰে নিজক এক্টিভ ৰাখিব। নেক্সটটো হৈছে ফুড ক্ৰেভিং। বহুত টাইমত দেখা যায় যে যিসকল প্ৰেগনেণ্ট মহিলা থাকে তেওঁলোকে যি টি খানা খাই ভাল পায়, বা কিছুমানে দেখা যায় যে খুব টেঙা খাই ভাল পায়, কিছুমানে জ্বলা খাই ভাল পায়। এইটোলৈ কোনো মেটাৰ নকৰে যে অকল টেঙা খালেহে প্ৰেগনেণ্ট হয়, সেইটো নহয়। এইটো সময়ত কি হয় আপোনাৰ মুডটো চুইং হৈ থাকে। চ' মুড আৰু টেষ্টৰ ওপৰত ডিপেণ্ড কৰি বেলেগ বেলেগ ফুড খাই থাকিব মন যায়, এনিটাইম খোৱাৰ মানে খোৱাৰ কথাই মন লাগি থাকে। এইটো পিয়'ৰলি হৰমন চেঞ্জৰ ওপৰত ডিপেণ্ড কৰিয়ে হয়। চ' ইমান চিন্তা কৰিবলগীয়া কথা নাই, যদি আপোনাৰ কিবা খাবলৈ মন যায় লগালগ ফৰমাইচ দি দিব আৰু সেইটো খাব। নেক্সট হৈছে লোৱাৰ বেক পেইন।
এইটো পিছে বহুত বেছি কমন বুলিয়ে কব লাগিব। মেক্সিমাম মানে আপোনাৰ 10 গৰাকীৰ ভিতৰত 8 গৰাকীয়ে লোৱাৰ বেক পেইনটো হয়, আৰু এই বিষটো স্পেচিয়েলি এই প্ৰেগনেন্সি ষ্টাৰ্ট হোৱাৰ 8 মাহৰ পৰা 12 মাহৰ ভিতৰত দেখা দিয়ে। আৰু কিছুমান মহিলাইটো এইটো গোটেই থ্ৰুআউট দ্য হোল জাৰ্ণি তেওঁলোকে এক্সপিৰিয়েঞ্চ কৰে। মই পিছে এই লোৱাৰ বেক পেইনটো বহুত বেছি ফিল কৰিছিলো। মোৰ কনচিভ হোৱাৰ ষ্টাৰ্টিঙৰ পৰাই মোৰ পেইনটো বহুত বেছি ষ্টাৰ্ট হৈছিলে, বেলেগ চিম্পটমছ ইমান দেখুওৱা নাছিলে। আৰু আকৌ কম, প্ৰত্যেকবাৰ বিষ হোৱা মানে আকৌ প্ৰেগনেন্সি নহয়। নেক্সট গেছৰ প্ৰব্লেম হ'ব পাৰে, কাৰণ কি আপুনি যি টি খানা খাই থাকে প্লাছ এক্সেছ এয়াৰ যদি আপুনি ভিতৰত যায়, অভাৰ ইটিং হয়, ইনডাইজেশ্যন হয়, পানী কমকে খাইছে, এইবোৰ যদি প্ৰব্লেম হয় তেতিয়াহ'লে বহুত বেছি গেছ প্ৰডিউচ হয়, আৰু এইটো ওৱান অফ দ্য মষ্ট কমন চিম্পটমছ হয়। নেক্সট বহুত কানিয়া লাগি থাকে, মানে শ্লিপি টাইপৰ এটা ফিল আহি থাকে। একচুৱেলি কি হয়, প্ৰেগনেন্সি সময়ত যিটো প্ৰজেষ্ট্ৰন হৰমন থাকে, হৰমনটোৰ লেভেলটো বহুত চেঞ্জ হৈ থাকে, যাৰ কাৰণে কি হয় গাটো বহুত ভাগৰুৱা ভাগৰা লাগি থাকে আৰু শৰীৰৰ ভিতৰত বহুত বেছি হিট প্ৰডিউচ হয়। সেইকাৰণে যিমান পাৰে নিজৰ বেডৰুমটো য'ত আপুনি শুৱে সেই বেডৰুমটো যিমান পাৰে এটা কুল এনভাইৰনমেণ্ট ৰাখিব লাগে, আৰু এনেকুৱা এটা চিটুৱেশ্যন ৰাখিব লাগে য'ত আপোনাৰ আৰামছে টোপনি আহে, ধুনীয়া মানে এটা যিটো গুড শ্লিপ বুলি কয় সেইটো যাতে আপোনালোকে কমপ্লিট কৰিব পাৰে। নেক্সট হৈছে ফ্ৰিকুৱেণ্ট ইউৰিনেশ্যন, মানে হৈছে আপোনাৰ খুব বেছি পেচাব কৰিব লাগি থাকিব পাৰে, কাৰণ কি পানী সৰহকৈ খোৱা হয় প্লাছ আপোনাৰ শৰীৰৰ ভিতৰত ফ্লুইডৰ বেছি প্ৰডিউচ হয়, যিটো কাৰণে আপুনি খুব সোনকালে সোনকালে বাথৰুমলৈ দৌৰিব লগা হয়। গতিকে এইটো যদি আপোনাৰ চিম্পটমছ দেখিছে তেতিয়াহ'লে মে বি আপোনাৰ প্ৰেগনেন্সি পিৰিয়ডটো ষ্টাৰ্ট হৈ গৈছে। সেইবুলি কিন্তু আপুনি পানী খোৱা পৰিমাণটো কমাই নিদিব, জাষ্ট এইবোৰ চিম্পটমছ শ্ব' কৰিলে এবাৰ হ'লেও নিয়েৰেষ্ট ডক্টৰৰ ওচৰত কনচাল্ট কৰিব। নেক্সট হৈছে স্মেল চেনচিটিভিটি, এইটো চবৰ ক্ষেত্ৰতে নহয় বাট মষ্ট অফ দ্য টাইম দেখা যায় যে এইটো চিম্পটমছ দেখুৱায়, মানে কিছুমান স্মেল ভাল নোপোৱা হৈ যায় হঠাতে, কিছুমান ভাল পাই থকা স্মেল বেয়া পোৱা হৈ যায়, কিছুমান বেলেগ ধৰণৰ স্মেল ভাল পোৱা হৈ যায়, এইটো ওৱান অফ দ্য চিম্পটমছ হয়। আৰু এনেকুৱা কিছুমান মানে ভাল নোপোৱা স্মেল যদি পাই থকা হয় তেতিয়াহ'লে কি হয় ভমিটিং টেণ্ডেঞ্চিটো বহুত আহে, যিটো কাৰণে দেখা হয় যে প্ৰেগনেণ্ট মহিলাসকলৰ বহুত ভমিট হয়। ইয়াৰ মেইন কাৰণ হৈছে স্মেল চেনচিটিভিটি প্লাছ আপোনাৰ ভিতৰত হৈ থকা কিছুমান চেঞ্জেছ। সো আজি এই ভিডিওটো আপোনালোকৰ লগত আৰ্লি প্ৰেগনেন্সি সাইন্স কিছুমান ডিছকাছ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে আজি ভিডিওটো ভাল পালে, লগতে আপোনালোকে ইউজফুল হ'ব। যদি ভাবিছে ইউজফুল হ'ব তেতিয়াহ'লে প্লিজ এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব, আৰু যদি আপোনালোকৰ কিবা অপিনিয়ন থাকে বা কমেণ্ট থাকে মোক তলত জনাবলৈ একেবাৰে নাপাহৰিব। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আপোনালোকে যদি এইকেইটা চিম্পটম দেখা পাইছে তেতিয়াহ'লে নিয়েৰেষ্ট ডক্টৰৰ লগত কনচাল্ট কৰক আৰু নিজক সুন্দৰকৈ কেয়াৰ ল'ব, আৰু লগতে বহুত বেছি হেপ্পী থাকিব। বাই।